ৰাজ্যত অপৰিৱৰ্তিত বান পৰিস্থিতি বন্যাত্ৰৰ দুখ বুজিবলৈও নাই কোনো কিছু অঞ্চলত পানী শুকালেও কমা নাই বিভীষিকা ৰাজ্যত বৰ্তমানেও দূৰ হোৱা নাই বানৰ আতংক এতিয়াও বহু অঞ্চলত এবুকু এককাল কোনো অঞ্চলত ঘৰৰ মুধচ পৰ্যন্ত পানী এয়া দক্ষিণ কামৰূপৰ সোণতলীৰ দৃশ্য কৰবাত যদি এতিয়াও কৰবাত পানী শুকাইছে যদিও এনেদৰে এতিয়া গেলি পচিব ধৰিছে কষ্টৰে কৰা শাক-পাচলিৰ খেতি আমাৰ অঞ্চলত এইবাৰ বানপানীয়ে বহুত ক্ষতিসাধন হৈছে আমাৰ অঞ্চলত শাক-পাচলি মৰাপাট ধান খেতি এইবিলাক বানপানীয়ে সকলো নষ্ট কৰি পেলাইছে নষ্ট কৰাৰ ফলত আমাৰ অঞ্চলত যিবিলাক গোটেই মানুহখিনি কৃষিৰ ওপৰত নিৰ্ভৰশীল এই মানুহবিলাক জুৰুলা হৈ গৈছে হাঁহ কুকুৰা গৰু মহ ছাগলী এইবিলাকৰ প্ৰচুৰ পৰিমাণে ক্ষতি হৈছে পানী শুকাল ঘৰৰ ভিতৰত পলহ এই দৃশ্য কামপুৰৰ এগৰাকী মাতৃ আৰু কন্যাই কেনেদৰে ঘৰৰ ভিতৰৰ পৰা পলহ আঁতৰোৱাৰ চেষ্টা চলাইছে চাওক কামপুৰৰ কিছু অঞ্চলত পানী শুকাইছে যদিও ঘৰৰ ভিতৰত হোৱা পলহে সৃষ্টি কৰিছে নতুন দুৰ্যোগ কামপুৰৰ বহু অঞ্চল এতিয়াও জলমগ্ন দুবাৰকে পানী আহি পহিলা বাৰটো ঘৰ ভাঙি শেষ কৰিলে আকৌ 10 দিন 15 দিনৰ মূৰত আকৌ পানী আহি পেলাই একেবাৰে ঘৰৰ কোনো নাম নাইকিয়া কৰিলে মাথাউৰি খান্দি পেলালে আৰু আমাৰ ওচৰৰ 6-7 ঘৰ মানুহ একেবাৰে গতি নাইকিয়া হৈ আছে উপঙি আছোঁ এতিয়ালৈকে ৰিলিফৰো কোনো আমাৰ খা খবৰ নাই মাত্ৰ এদিন চাউল কেইটামানে দালি কেইটামানে দিছে আৰু তাৰ বাহিৰে একো নাই মঙলদৈত আশ্ৰয় শিবিৰত এগৰাকী আইতাৰ আৰ্তনাদ বানে জুৰুলা কৰিলে দৰং জিলাৰ বিস্তীৰ্ণ অঞ্চল এতিয়াও আশ্ৰয় শিবিৰতেই বহু পৰিয়াল এগৰাকী আইতাই প্ৰাগ নিউজত বৰ্ণনা কৰিলে বানৰ সেই দুৰ্বিষহ কাহিনী এই নাদ আনছি ভেলত লৈ আহিছি বহুত কষ্ট পাইছে পাইছোঁ কি হ'ব আকৌ তাতে বাছৰবাই নৰি নামবাই নৰি যেতিয়া চোতালত আকৌ তাতে থাকি কি কৰি দেখি ইয়ালৈ আনা দেখি আহিছোঁ হাজোত অপৰিৱৰ্তিত বান পৰিস্থিতি পচৰিয়াৰ মিলনপুৰ আলিকাহ মলং অঞ্চল এতিয়াও পানীৰ তলত বৰাকত উন্নত হোৱা নাই বান পৰিস্থিতি বৰাকৰ তিনিওখন জিলা এতিয়াও পানীৰ তলত বৰাকৰ মূল চহৰ শিলচৰ এতিয়াও পানীত ডুব গৈ আছে চহৰখনত দেখা দিছে খাদ্য সংকট আৰু খোৱা পানীৰ অভাৱ বায়ুসেনাই খাদ্যৰ যোগান ধৰি আছে যদিও সেয়াও হোৱা নাই পৰ্যাপ্ত বানৰ মাজতে শিলচৰ চহৰত নতুন আতংক চুৰ আৰু ডকাইত এই দৃশ্যটোলৈ মন কৰক কেনেদৰে বানৰ সুযোগ লৈ নাওৰে অহা দুৰ্বৃত্তই লুটি নিছে সা সামগ্ৰী কুলেৰে তাৰ কুলেৰে আমরা নিজে বোয়াত তো আমার লাগে আমরা নিজে বোয়াতে আমরা নিচে বোয়াতে আরে নিচে ঢুকলে কোন দিকে ঢুকবে ওই দিকে ঢুকছে ওই সিফা দিয়া আরে এই দিকে ঢুকা যায় তো ওই যে ওদিক দিয়া এই দৃশ্য দেখাৰ পাছতে আৰক্ষী প্ৰশাসন হৈ পৰিছে এতিয়া হস্তম ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ